B.Borooah College of Chanchalyokor Ghatona Canteen or cash box or Pranu Huahol, Tini Lakh Taka CCTV Bondi, Homogro Drisso Kintu Kunelutile, Tini Lakh Polton Bazatanat Ekokol B.Borooah Mohabitalar Canteen or Kormosari Canteen or Kormosari, Ruju Korile at Gusor Gusor number 415/19 এলুকৰ সন্দেহৰ আঙুলি কেন্টিনৰ মেনেজাৰ কিখুৰ ভৰালিলৈকে সিসিটিভিত বন্দী হোৱা দৃশ্যটো ভালদৰে মন কৰক কিখুৰ ভৰালিয়ে হেনো পেটত লুকুৱাই ৰাখিছিল হেই বৃহৎ ধনৰাখি সিসিটিভিত হেই ভিজুৱেল আৰক্ষী প্ৰত্যক্ষ কৰি থানালৈ মতাই পঠালে কিখুৰ ভৰালিক কিন্তু আৰক্ষীৰ জেৰাত একোৱেই নকয় কিখুৰ ভৰালিয়ে দীৰ্ঘ সময় জেৰাৰ অন্তত যাবলৈ দিয়া হয় কিখুৰ ভৰালিক তাত যিটো সিসিটিভি ফুটেজ পোৱা গৈছে সিসিটিভি ফুটেজটোত আমি আৰু অলপ ষ্টাডি কৰিব লগা দৰকাৰ অনুভৱ কৰি আছোঁ কাৰণ এজন মানুহক তৎক্ষণাত অভিযোগ কৰিব লাগিলে আমাক এভিডেন্সটো অলপ সবল হ'ব লাগে আৰু অন্যান্য চাৰ্কামষ্টেঞ্চৰ ক্ষেত্ৰতো আমি আৰু অলপ কণ্ডিউচিভ কৰিবলৈ আমাক সময় লাগিব সেইকাৰণে এতিয়া তদন্তৰ ষ্টেজতে আছে কেছটো সমগ্র ঘটনা সন্দৰ্ভত আমাৰ সাংবাদিক উপস্থিত হৈছিল B.Borooah মহাবিদ্যালয়ত কিন্তু সমগ্র ঘটনা গাব দিয়াৰ চেষ্টা B.Borooah মহাবিদ্যালয় অথবা কেন্টিন কৰ্তৃপক্ষৰ কিয় কেমেৰাৰ সন্মুখলৈ আহিব বিচৰা নাই কেন্টিন কৰ্তৃপক্ষ ইয়াৰ আঁৰতো আছে নেকি অন্য কিবা ৰহস্য কিয় কেছ বক্সত ৰাখিছিল 3 লাখকৈ টকা আৰক্ষীৰ সঠিক তদন্তহে হয়তো পোহৰ লৈ আহিব ইয়াৰ আঁৰৰ ৰহস্য ভিডিঅ' জাৰ্নেলিষ্ট কংকন বৰদলৈৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ